ও ককাই ও আকৌ জয়াই অসম। যদি মোৰ প্ৰতি উশাহৰ গুঞ্জনত তোমাক পালোহেঁতেন, যদি মোৰ প্ৰতি উশাহৰ গুঞ্জনত তোমাক পালোহেঁতেন, যদি মোৰ বুকুৰ মৰুভূমিত সিঁচি দিলাহেঁতেন হেঁপাহৰ সেউজীয়া সামৰি ললোহেঁতেন প্ৰতিটো পল অনুপল মোৰ বুকুৰ ভাজা। এই যে মোৰ বুকুৰ উদং পথাৰখন তুমিহীনতাৰ বিষাদে জৰ্জৰিত কৰাৰ পাছত মোৰ বুকুত তোমাৰ উশাহ সামৰি কটাই দিবৰ মন গোটেই জীৱন। এই যেন তোমাতেই বিলীন হৈ লিখি যাম হেজাৰ কবিতা কেৱল তোমাৰ নামত। তোমাৰ এটি বেকা খাই বৰ আমনি কৰে চব খাই উঠে জানা ৰাতি। তোমাৰ হাতত হাত থৈ দূৰ সীমনাৰ পৃথিৱীত খোজ পেলাম একেলগে। আৰু কিমান ভাল পোৱা দিলে তুমি মোৰ হবা, আৰু কিমান আকুলতাৰে মোৰ হৃদয় উজাৰিলে তুমি কেৱল মোৰেই হবা। নাজানো মই কিয় যেন আজিও অপেক্ষাত মোৰ এই আকুল হৃদয় কেৱল তোমাৰ, কেৱল তোমাৰ।